জনালে অসম আৰক্ষীৰ স্মার্টনেছ। স্বাধীনতা দিবসৰ দুপৰীয়া আলফা স্বাধীনৰ প্ৰেছ বিজ্ঞপ্তি ৰাজহুৱা হোৱাৰ পিছতে হাহাকাৰ লাগিল অসম আৰক্ষীৰ। গুৱাহাটীৰ আঠ ঠাইত বোমা সংস্থাপন কৰা বুলি আলফা স্বাধীনে দাবী কৰাৰ পিছতে বিলাই নাইকিয়া হ'ল আৰক্ষীৰ। যত যেনেকৈ আছিল তেনেকৈ ঘটনাস্থলীলৈ দৌৰ দিলে আৰক্ষীয়ে। ঢাল তৰোৱাল নোহোৱাকৈ নিধিৰাম চৰ্দাৰৰ ৰূপত বোমা নিষ্ক্ৰিয় কৰাৰ অভিযানত জঁপিয়াই পৰিল আৰক্ষী। ৰবটিক এক্সপ্ল'জিভ ডিটেক্টৰৰ দৰে সা সৰঞ্জামেৰে সেনাই বোমা নিষ্ক্ৰিয় কৰাৰ অভিযান চলোৱাৰ বিপৰীতে হাতত লাঠি লৈ অভিযানত নামিল মহানগৰ আৰক্ষী। অসম আৰক্ষীৰ আধুনিকীকৰণৰ নামত কোটি কোটি টকা ব্যয় কৰাৰ পিছত কাৰ্যক্ষেত্ৰত দেখা গ'ল সম্পূৰ্ণ বিপৰীত দৃশ্য। যোৱাকালি গান্ধী মণ্ডপত যিটো বোমা উদ্ধাৰ হোৱাৰ সময়ত আমি দেখিছিলোঁ আৰক্ষীয়ে লাঠিৰে খুচি খুচি কোটি কোটি তেওঁলোকে সেই বোমাটো উদ্ধাৰ কৰিছিল। তাৰপিছত অতি সাধাৰণভাৱে ঘটনাস্থলীৰ পৰা তেওঁলোকে দৌৰি পলায়ন কৰিছিল। অত্যাধুনিক সা সৰঞ্জাম নাথাকিলেও মনৰ উদ্যম অটুট থকাৰ প্ৰমাণ দিলে আৰক্ষীয়ে। মই দেখিছিলোঁ যেতিয়া আজি বোমা ইয়াত লাষ্ট গেটৰ বোমাটো নিষ্ক্ৰিয় কৰাৰ বাবে বোমা বিশেষজ্ঞৰ দল আহিছিলে, অসম আৰক্ষীৰ জোৱান আছিলে, তেওঁলোকে মূৰত একো একোটা বাইক চলোৱা যি দুচকীয়া বাহনৰ হেলমেট থাকে সেই হেলমেট পৰিধান কৰি তেওঁলোকে ইয়াত তেওঁলোকে বোমা নিষ্ক্ৰিয় কৰাৰ বাবে তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে। গতিকে অসম আৰক্ষীৰ এই কাৰ্যকলাপক লৈ বিশেষকৈ ছ'চিয়েল মিডিয়াত এক প্ৰকাৰৰ তীব্ৰ চৰ্চা অব্যাহত আছে। গান্ধী বস্তি, ৰাজগড়, পাণবজাৰ, লাষ্ট গেট, ভেটাপাৰা, নাৰেংগী, মালিগাঁও, যোৰাবাদ সকলোতে একেই দুৰ্দশা আৰক্ষীৰ। বোমা বিশেষজ্ঞ স্নিফৰ ডগ নোহোৱাকৈ কেৱল মনৰ উদ্যমকে সাৰথি কৰি অভিযান চলোৱা আৰক্ষীৰ কাণ্ড দেখি ফিচিঙা ফিচিঙি কৰিলে বহুজনে, কিন্তু এতিয়াও গা লৰা নাই সাধাৰণ লোকৰ ওপৰত বৰমতা দেখুওৱা মহানগৰ আৰক্ষীৰ। আমি এতিয়া যিমানখিনি আমি তথ্য যোগাৰ কৰিব পাৰিলোঁ সেই তথ্যমতে চাৰি জেগাতে সংস্থাপিত কৰিছিলে আৰু ইয়াৰ বাদে নাই। প্ৰিয়প্ৰত গগৈৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।